যিহেতু আজি ৰবিবাৰ, আজি ইমানো কাম মানে ক'তো যাব লগাও নাই, তাতকে কৰি আৰু সেইটো আৰু কলেজৰ ইমান ল'ৰা ছোৱালী মোৰতো ভাল পায় বাৰু, ভাল লাগে মোৰ সেইটো, মোৰ সৌভাগ্য যে ল'ৰা ছোৱালীয়ে ভাল পায়। তাৰ মাজত তুমি আহিছা, সেইটো এটা খাবলৈ বহিছা। আৰু ছাৰহঁত আহিছিলে, ছাৰহঁত প্ৰথম সেইদিনাই আহিছিলে খাব ছাৰ নিকো ছাৰ কোনদিনা হৈছিলে 27 ডিচেম্বৰ সেইদিনাই আৰু গোস্বামী ছাৰো আহিছিলে। এতিয়া আহিছিলে মই ঘৰলৈ আহিছিলে, তাৰপিছত আমি গুচি গ'লোঁ। আমি এৰাউণ্ড 7:30 আমাৰ তাত তিনিচুকীয়া গৈছে তাত, দেউতা গোটেই আত্মীয়খিনি তাতে আছোঁতো, গোটেই সেইমতে কামখিনি কৰিছোঁ তেনেকৈ। বাকী কাম চলি আছে তোমাৰ? কাম চলি আছে। নাই আপুনি যে বিয়া হ'ব কৈছিল তাতে পিছতে আৰু, একো নাই বাকী কি কবা আৰু। এতিয়া ভাবিলে কথা মানে মাজতটো একমাত্ৰ মই পৰা কিবা বেলেগ হৈ গৈছে, মোৰ চিষ্টেমে বেলেগ, কামেই নকৰা হৈছে, সেইটো হয় আৰু। বাকী এতিয়া বাকী গীতটোৰ কথা ভাবিছিলোঁ, সেই তেনেকৈ তোমাৰ জিলনীৰ পাছতে মই লিখিব দিলোঁ, মোৰ আমাৰ দুলাভ দুলাভ চেনাপতি বুলি খুব ভাল লিখে, সকলো এনেকুৱা গীত গান এটা লাগে মই কৰিব লাগে, মোৰ তেওঁ লিখি দিছে মানে যিমতে মই ভাবিছোঁ সেইমতে মানে পাইছোঁ কথাখিনি, বঢ়িয়া এইটো কৰিব লাগিব। বাকী তোমাৰ মতে কি ভাবা গান গান কি বুলি ভাবা তুমি কথা বোলা এই এই ভিডিঅ'বোৰ মই দিম, আপোনাক দিম চব যেবি লাইফ চলি আছে। গান মানে আপোনাৰ এটা অনুভৱ আৰু বস্তুটো, যি কিছুমান সময়ত মানে বস্তুটো আপোনাৰ ৰোমাঞ্চন কৰিব পাৰি। গান বস্তুটো বহুত সকলে লিখা যায়, চবৰে মনৰ নিজৰ নিজৰ এটা ভাৱ প্ৰকাশৰ কাৰণে এই গানটো বনোৱা হয় কিছুমান গান, আৰু বাকী কিছুমান আপোনাৰতো বিহুজো এনেই আৰু মনোৰঞ্জনৰ কাৰণে। এই আপুনি ধৰক যিটো আপুনি গান বনাইছে সেইটো গানৰ লগতো বহুত স্মৃতি জড়িত হৈ আছে। কোন বাৰু আপোনাৰ যোনটো এইটো বনালে নতুনকৈ মানে বনাই আছে? বাকী আপোনাৰ আগৰ বুলিতো ক'ব নালাগে আৰু, কাবি মিয়া ফিল্মে আৰু জাংফাই, জাংফাই গানটো কিন্তু ভাল লাগে, বহুত ভাল লাগে মানে টিউন টিউনবিলাক ঠিকে আছে, বহুত ভাল আছে গানটো। এজন মানুহে কথা সুৰ চব চোৱাটো সহজ নহয় আৰু, মানে কি লিখা সুৰ চবে কৰি দিব কিন্তু সেই লেভেললৈকে যিটো নিব লাগে যে সেই লেভেললৈ নিয়াটো ইমান সহজ নহয়, কিন্তু যদি মানুহে যিহেতু কৈছে যে হৈছে বুলি, গতিকে মোৰ ভাল লাগে যে কামটো কৰাটো চবে 10টা কাম কৰিব পাৰে কিন্তু মানে অপ্টিমাম লেভেল যাব লাগিবতো চবৰে গৈ নিবা। সেইটো বহুত দেখিছোঁ আজিকালি দিয়ে লেভেল, যেনেকৈ মিউজিক লিৰিক্স একো ডাঙৰ কথা নহয়, কৰিব নোৱাৰা নহয় চবেই পাৰে যি ইচ্ছা কৰে, কিন্তু কিমানটো লেভেল আজিকালি মানে কিছুমান গান মানে কোনো মিনিং নাই, মিনিংলেছ গান বহুত ট্ৰেণ্ডিং উঠি যায়, কিন্তু মানে যিবিলাক একদম মানে গান হ'ব লাগে সেইবিলাক গানত কিন্তু বহুত ভিউজ নাই কিছুমান গান চাব গ'লে, ভাল ভাল গান তেনেকুৱা বহুত থাকে। এতিয়া মানে নতুন বহুত ছিংগাৰ আছে, ছিংগাৰক আপুনি চাই যাওক আৰু বেলেগ পুৰণা কোনোবা চাওক ইউটিউবত ভিউজ কিন্তু সেই মানুহজনৰ কম, কিন্তু এতিয়া চব আপোনাৰ মিলিয়ন ভিউজ আছে। বেয়া গান গাবলৈ নকওঁ, ভালেই গান মাজে মাজে, কিন্তু মানে চব গান ভাল নালাগে, মানে কিছুমান মানে মিনিং নোহোৱা গান বনাই দিয়ে যিটো কথা মানে মিনিঙে নাই, ধৰক সেইটো বস্তু আমি বুজিবা, কিন্তু আমাৰ দেউতাহঁতে মানে ডাইৰেক্ট কৈ দিলে কি গান বনাইছে মানে কোনো মিনিঙে নাই। ইনষ্টাগ্ৰামৰ ৰিলছে উঠাই দিয়ে, ৰিলছত উঠি গ'ল মানে আৰু হিট হৈ গ'ল আৰু গানটো। আছে বৰগীত বৰ সাংঘাতিক লাগে, শুনিয়ে ভাল লাগে, মোৰ এটা ভাল লাগে তোমাৰ আৰে উধ বস লহুব কোনে লাগে, এইবিলাক ভাল লাগে।
খুব জরুরি বস্তুবো নহয় আর গান এটা বনাবলে তুমি এটো নহয় তুমি নিজে লিখিবা হেতেন নহয় তুমি প্রথম সবাই যে তোমার অনুভবখিনি গানে সেই অনুভবখিনি লগত মিলা কথা যদি ভাবিছা ভাবিছা যে তেও দিব পারে বা তেও পড়া আমি পাম তেনেকে হলেও হয়ে যায় তুমি নিজে লিখিব লাগবে তেন কথা নাই বা যদি লিখা তুমি এট লিস্ট দেখাব লাগে আনক বা যে জানে যে এইখিনি লিখিছো ঠিকই আছে নাই প্রনাউন্সিয়েশনে হোক বা লিখার শব্দবিলাক ঠিকই আছে নাই বানানো ঠিক আছে নাই এইবোৰ চাব লাগে মোৰ মতে ভাবিছা লিখিছো লিখি আৰু উলিয়াই তেনেকুৱা নহয় মই এটা এটা কাম কৰিলো তুমি আজি তোমাৰ পঠিয়াইছো আনকি কিয় পঠিয়াইছো মই এইকাৰণে পঠিয়াইছো কি শুনিছা কেনেকুৱা হৈছে বস্তুটো ছাৰ ঠিকে আছে যদি বেয়া লাগে আগতে যদি গম পাওঁ যে বেয়া হৈছে তেতিয়া মানে কি মই ঠিক কৰিব পাৰোঁ পাছততো গানটো এবাৰ উলিয়াই দিয়াৰ পাছত আজি এমাহ দুমাহ পাছত গান এটা কাম চলে তাৰপাছত যদি মই উলিয়াই দিওঁ তাৰপাছত যদি এইটো বেয়া হ'ল দেখোন তেতিয়াতো মই একো কৰিব নোৱাৰোঁ হয়নে আৰু টকাতকৈ মেইনলি মোৰ এটা বস্তু ঘূৰাই নাপাওঁ সেইটো হ'ল সময় টকা 10,000 যাব মই আকৌ বাৰু 10,000 টকা দি আকৌ বনাই ল'ম সময়টোতো নাপাওঁ মই এটা মাহ দিম মই গানটোত গাইড দিয়াৰ পৰা মেনুৱেল ইনষ্ট্ৰুমেণ্ট ৰেকৰ্ডিঙৰ পৰা মোৰ ভকেল ডাবিঙৰ পৰা মিক্সিঙৰ পৰা মাষ্টাৰিঙৰ পৰা প্ৰম'টিং কৰাৰ পৰা কভাৰ পেজ বনোৱাৰ পৰা লিৰিকেল ভিডিঅ' বনোৱাৰ পৰা ইয়াত গোটেই চেনেলৰ এই গতিকে আৰু তুমি যিহেতু কমাৰ্চৰ ল'ৰা তুমি গম পোৱাই যে টেষ্ট মাৰ্কেটিং যিটো আমি পাইছোঁ এটা নিউ প্ৰডাক্ট যেতিয়া লঞ্চ কৰে তুমি চাবা প্ৰডাক্টটো টেষ্ট কৰাই সেই মাজতে ৰেড বুল নেকি তেনেকুৱা আৰু কিবা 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 চাহৰ কিবা আহিছিলে মই নিজে পাইছোঁ প্ৰমোশ্যনৰ কাৰণে আৰু ফ্ৰী খাব দিয়ে ফ্ৰী খাব দিয়ে মানে ফ্ৰী নহয় এইটো মানে বহুত ডাঙৰ কাম কৰি আছে টেষ্টিং যে কি বুলি কয় যদি আমাৰ পৰা ৰিভিউটো ভাল পায় গম পাব যে ছাকচেছ সেই কাৰবাৰটো কৰিব লাগে তুমি লিখিলেও বা নিলিখিলেও এটলিষ্ট তুমি দুই এজনক শুনাবা দেখুৱাবা ঠিকে আছে নাই মানে তেতিয়াহে কাৰণ চোৱা আমি ভাবোঁ কি চবেই নিজকে পাৰফেক্ট বুলি ভাবে মনে হয় নাই তুমি ভাবিছা তুমি পাৰফেক্ট নহয় কিন্তু পাৰফেক্টৰ পাছতো কিছুমান বস্তু থাকি যায় ভুল আর সেবিলাক যেবিলাক মানে আমার মাস্টার বলে আমি কোন তেওলোকে গম পায় নিজকেতো কোনেনো বেয়া বলে হবে সব ভাল বলে হবে কিন্তু ভাল হলেও দুই এটা খুন থাকি যায় তাহলে সেবিলাক দেখাব লাগে আগত সেগুলো নতুন আসলে খুব ভুল করে আজি লিখিলে কালি রেকর্ড করে বলে দিয়ে এটা সেবিলাক নহয় আর আর মোর প্লাসমেন্টটো মানে কি মই ডিপার্টমেন্টটো পাই গেছো কলেজত এটা আজি আসামিস গান এটা লিখিলে আসামিস গানৰ যেটো প্রনাউন্সিয়েশনের পর লিরিক্স যেটো আমার গোটেইখিনি মই দেখুৱাবলৈ মানুহখিনি আছে ফেকাল্টিখিনি যে এইখিনি ঠিকে আছে নাই হিন্দী গান এটা হ'লে হিন্দী ডিপাৰ্টমেণ্টটো আছে দেখাই দিব যে এইখিনি ঠিকে আছে নাই মানুহ চানুহ ঠিকে আছে প্লাছ পইণ্ট সেইটো খুব মন দিবলগীয়া কথা আৰু গান তোমাক তুমি যিহেতু প্ৰথম কৰিবা মইতো আজি দহ বাৰটা গান আজি কৰিলোঁ ক'বলৈ গ'লে বেলেগ কথা আহিছে আৰু প্ৰথম যিহেতু কৰিবা তুমি এইটো নহয় যে একমাহতে উলিয়াবা কিন্তু লাগিলে এটা বছৰ ওলোৱা একো নাই এটা বছৰ মানে কি প্ৰথম এটা দুমাহ তুমি লিৰিক্সতে যাব মানে তুমি লিৰিক্সটো চিলেকশ্যন কৰি যাব তাৰপিছত তুমি নেক্সট এটামান মাহ তুমি সুৰত যাবা সুৰ যে কি কেনেকুৱা সুৰ দিম নেক্সট তুমি চাব লাগিব কোনজন মানে মিউজিক কম্পজাৰ বা ডাইৰেক্টৰৰ লগত কাম কৰিবা তেওঁ থাকিল নেক্সট তুমি চাব লাগিব প্ৰেক্টিছ
এটা বহুত কাম আছে গতিকে এবছৰ লৈ ভালকে এটা বনোৱা আপোনাৰ গোটেইকেইটা বিহু মানে মিক্স কৰি কিনে এটা কিন্তু ভাল এটা বিহু বনাব পাৰিছে নেকি বনাব লাগিব বুলি কথা নাই তুমি গালি হ'ল মন চাওক তুমি নাচনি এতিয়া যে গাবৰু মৰমে জানে নিবিচাৰে জাতিকো জান মোৰ জান তোমাক লগত লৈ পলাই গুচি যান জানে মই এটা বস্তু এইটো ভাবোঁ মানুহে যে ডাইৰেক্ট ৰেকৰ্ড কৰি দিয়ে বনাই দিয়ে সেইটো বনাব লাগে বুলি মই নাভাবোঁ তোমাৰ ইচ্ছা আছে গীতাৰটো বাঢ়ি নাই সেইটো কথা নাই তোমাৰ ইচ্ছা আছে তুমি ডাইৰেক্ট মঞ্চত গাবা সব বস্তু ৰেকৰ্ড কৰিব নালাগে নহয় মঞ্চত গোৱাৰ লগে লগে ৰেকৰ্ডটো হৈ গ'ল আৰু কি ৰেকৰ্ড লাগে তোমাক হয় নাই কিছুমানে কভাৰ বুলি যে ৰেকৰ্ড কৰে যে সেইটো মই সেইটো বস্তু ভাল নাই কথা আজিকালি মেক্সিমামে মেচাপ কৰে কিবা কৰে বুলি তুমি এই বস্তুটো কৰিবলৈ কি নহয় তুমি মন আছে গালা আৰু গালাই গাই ৰেকৰ্ড কৰিলে হৈ গ'ল কাৰণ তোমাৰ এটা এক্সট্ৰা খৰচো যায় এইটো তুমি এইটো কৰিব গ'লে তুমি আজি 15,000 মান যাব যায় যাব যাব তাতকৈ তুমি 15,000 নিজৰ কাৰণে এটা বনোৱা আপোনাৰ যে বস্তু আছে যে মানে মানে কি মই ভাবো সব বস্তু দিব লাগে বুলি কথা নাই তুমি এই ঘৰতে ৰেকৰ্ড কৰা ৰেকৰ্ড কৰি শুনা তুমি সব বস্তু দিব লাগে নহয় নিজৰ গান নকৰা লাগে মানুহে অলপ এই যিটো স্বীকৃতি দিব টান পায় আৰু মই ডাইৰেক্ট ক'লো যে ভৱেশ ক'লে তাৰ ঠিকে আছে কি গান আছে তাৰ গান কি আছে এই গান বাকী তুমি বেলেগ গান ভাল গান পাবা সেইটো বৰ ইম্পৰ্টেণ্ট কথা মানে গতিকে সেইবিলাক চেষ্টা কৰি থাকে কৰিব লাগিব খুব কৰিব লাগিব আমিয়ে কৰি আছোঁ কিমান তাৰ শেষ নাই গতিকে আজিকালি কামো বহুত কলেজৰ কাম বাকী বেলেগ কিবা কিবি আমি চব চাবলগীয়া হৈ আছে চাই আছোঁ আজি মই বহি আছোঁ ভৱেশৰ লগত ভৱেশ আমাৰ ঘৰলৈ আহিছে কথা পাতিছোঁ কিছুমান মানে নতুন প্ৰজন্ম এতিয়া নতুন তেওঁলোকেনো কি ভাবে সেই তাকে মই ৰেকৰ্ড কৰি ৰাখিলোঁ বিষয়টোত মানে ভৱেশেনো কি ভাবে গানৰ বিষয়ে চিন্তাধাৰাবিলাক কেনেকুৱা ভৱেশৰ মতে মই দেখিলোঁ যে ৰিলছ ইউটিউব খুব ইম্পৰ্টেণ্ট মানে প্ৰমোশ্যনৰ কাৰণে হওক বা কিবা এটা উঠিবলৈ আৰু আজিকালি চবেই তেনেকৈ ভাবে সৰু সৰু ল'ৰা ছোৱালীবিলাকে ভাল কিন্তু মই এটাই ভাবোঁ কণ্টেণ্টটো ভাল হ'ব লাগে কণ্টেণ্ট ভাল হ'লে ডেফিনেটলি প্ৰমোশ্যন হ'ব ইউটিউবটো প্ৰমোশ্যনেল ৱেহে হয় কণ্টেণ্টটো যদি বেয়া হয় প্ৰমোশ্যন কেতিয়াও নহয় হয়নে সেইটো হয় কথা আৰু ভালকৈ কণ্টেণ্টটো বনোৱা প্ৰডাক্টটো বনোৱা নিশ্চয় শ্বেয়াৰ হ'ব